Voilà. গেছটো সাবধানকে চলাবি দেই জিংকে ডিংকে চলোৱা বস্তু নহয় এয়া গম পাইছা না নাই তই কিয়া নুৰিমা
গেছ আগতে চলাই পাওয়া নাই কিন্তু মোৰ শিক্ষা শক্তিটো বহুত বেছি একবার দেখে দিলে মই চলাব পাৰি পাৰবুৱে দেখা নাই কথা কি কয় অ এটা কাম কৰবি একদিন চাহ খাবা লাগি যাবি নতুন গেছত বহাই খোৱা চাহৰ কথা কি কয় মই ভাত খোৱাকে যাম মুঠতে ভালকে চলাবি এটা গেছ হ'ব দে মই যাই দি যাও এ যাও যাও আনহু মাটি ফুৰে ইডালে হেৰি বহি ললি দেখোনে গেছটো কি কৰা কৰ এই মোৰ দেহাটো বিহুলৈ হৈছে ভাই পিছত কৰিম এগিলা থৈ দি ইতা ইমান ধুনীয়াকে গেছটো আনছো থৈ দিবা আনছো নেকি ময়ে চলাম গেছ বুজাবা নাজ শ্বিলঙত গেছিলো হেৰি এইবাৰ নহলি চন্দতে যাওঁ যৌ কিয়া এনেকে চাইছা চন্দত ইলাৰ মাঘাত বোলে যাব সিহঁতৰ লগতে যাওঁ যৌ ঐ বুবক সেইটো ইলাৰ মাক নহয় ইলন মাক মই আজিলৈকে আম্বানীৰ ভৰি খানে দেখা নাই তই ইলন মাক্সৰ কথা কৈছা কালি মানে যাওঁ নেকি চলাই খাই লওঁ নেকি গোটেই কেইটা খাই পেলাই যাবি আৰু তুমি কষ্ট হব নহলি দুৰ্বল হৈ যাব পাৰা কবাত পিছে আজি ৰাতি মাংসকে আনবি হব দে কিবা কৈ কিটো ওলাই যাব এই যো এটা ঘৰ ভিতৰ কাপোৰ কানি বান্ধো থাকা চৰাইকেইটা মাৰ পা আজি দেখোন যাম মই